অইলৰ খাৰুৱা তেল চুৰি চক্ৰৰ আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে তিনিচুকীয়াৰ হোটেল হাইৱে পৰা কৰাক্ত কৰা তেল চুৰ ৰাজা ৰায় গ্ৰেপ্তাৰ হোটেল হাইৱে কমিশনাৰ হাব হিচাপে ব্যৱহাৰ কৰিছিল ৰাজা ৰায়ে মঙলবাৰে তেল চুৰি চক্ৰত জড়িত সাংবাদিকসহ তিনিজনক গ্ৰেপ্তাৰ কৰিছিল তিনিচুকীয়া আৰক্ষীয়ে গুৱাহাটীৰ মূল খলনায়কৰ সৈতে তিনিচুকীয়াৰ তেল চুৰি চক্ৰৰ এটা হোটেল হাইৱেত এই হোটেল হাইৱেটে প্ৰস্তুত কৰিছিল খাৰুৱা তেল চুৰিৰ নেক্সাছ গুৱাহাটীৰ পৰা নিয়ন্ত্ৰণ হয় উজনি অসমৰ অইলৰ তেল চুৰি এটা প্ৰভাৱশালী চক্ৰই গুৱাহাটীৰ পৰা বহিৰাজ্যলৈ প্ৰেৰণ কৰে উজনি ক্ৰুড অইল তিনিচুকীয়া আৰক্ষীৰ অপৰাধ শাখাৰ তদন্তত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য তিনিজনক আটক কৰিছোঁ আৰু এজনক আমি পাইছোঁ তেওঁক আমি সোধপোছা চলি আছে তেওঁক আপুনি চাৰিজন বুলি ধৰিব পাৰে আটক কৰিছোঁ বুলি মানে ফৰ্মেলি তিনিজনক এৰেষ্ট কৰিছোঁ কিন্তু এজনক আৰু পাইছোঁ আমি তেওঁকো আমি এৰেষ্ট কৰিম গতিকে চাৰিজন আপুনি ক'ব পাৰে কিন্তু লোকেল লেভেলত কেইজনমানক আমি এতিয়ালৈকে তেওঁলোকে পলাতক হৈ আছে তাৰ ভিতৰত এজন দুজন তিনিজন আমি এতিয়ালৈকে পলাতক হৈ আছে লোকেল লেভেলত আৰু গুৱাহাটীৰ পৰা দুজন পলাতক হৈ আছে আৰু ড্ৰাইভাৰজন পলাতক হৈ আছে ছজন মানুহ এতিয়া পলাতক হৈ আছে এক চক্ৰ থাকিব পাৰে অকল এইটো চক্ৰ বুলি মই ক'বলৈ নাযাওঁ কিন্তু মানে তেওঁলোকৰ যিটো মডাছ অপাৰেণ্ডি যেনেকৈ তেওঁলোকে অপাৰেট কৰে সেইটো আমি এই চক্ৰটোক উৎখাত কৰাৰ পিছত আমি গম পাই গৈছোঁ হয় তেওঁলোকে কেনেকৈ কাম কৰে তাৰমানে গুৱাহাটীত বহি থকাজনে লোকেল মানুহকেইটাক চিনি নাপায় মাজত এজন মধ্যস্থতাকাৰী থাকে তেওঁলোকে গোটেই লোকেল চ'ৰ্চখিনি যোগান ধৰে যোগান ধৰে